নমস্কাৰ, মই বিংকু। মোৰ চেনেলত সকলোকে স্বাগতম জনালোঁ। মই আজি বনাম চকলেট পেনকেক, একেবাৰে সহজ আৰু ইজিকে। আহক আমি এই ৰেচিপিটো চাই লওঁ। ইয়াত মই লৈছোঁ ময়দা এক বাটি, ইয়াত মই লৈছোঁ এটা বাউল, ইয়াত মই দিম ময়দা এক বাটি, ইয়াত দিম বেকিং পাউডাৰ, ইয়াত দিম অলপ বেকিং চ'ডা, ইয়াতে দিম সোৱাদ অনুসৰি চেনি, ইয়াতে দিম অলপ নিমখ। এইখিনি মই গোটেইখিনি ভালদৰে লৰাই দিম। ইয়াতে দিম মই দুচামুচ বাটাৰ। মই বাটাৰখিনি অলপ মেল্ট কৰি লৈছোঁ। এইখিনি মই আকৌ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াতে দিম এক কাপ গাখীৰ। ইয়াতে মই এটা স্মুথ বেটাৰ বনাই ল'ম। এইখিনি মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'লোঁ। লৈ ইয়াতে মই লৈছোঁ এটা বাতি আখৰা কোৰচ। ইয়াত মই লৈছোঁ এখন ফ্ৰাইং পেন। এয়া মোৰ ফ্ৰাইং পেনখন গৰম হৈ গৈছে। ইয়াতে মই দিম অলপ বাটাৰ। ইয়াতে মই দি দিম বেটাৰটো। মই এটা ছাইড গল্ডেন ব্ৰাউন কৰি ল'ম। মোৰ এটা ছাইড গল্ডেন ব্ৰাউন হৈ গৈছে। মই আনটো ছাইডে উলটিয়াই দিম। এয়া মই গোটেইকেইটা পেনকেক বনাই ল'ম। মই গোটেইকেইটা পেনকেক ৰেডি কৰি ল'লোঁ। মই ইয়াতে দিছোঁ চকলেট চিৰাপ। ইয়াতে দিম মই ৰুকি লোৱা বাদাম। এয়া মোৰ ৰেডি হৈ গ'ল চকলেট পেনকেক। এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। যদি আপোনালোকে মোৰ চেনেল নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নেক্সট ৰেচিপিত আকৌ লগ পাম। আজিৰ কাৰণে আহোঁ।